নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই বনাব লৈছোঁ মহাৰাষ্ট্ৰিয়ান ষ্টাইলৰ ক্ষীৰ। এই ক্ষীৰ আমাৰ পায়সতকৈ অকণমান বেলেগ হয়, কিন্তু বনোৱাৰ পদ্ধতিটো অতি সহজ আৰু অতি কম সময়তে আৰু অতি কম সামগ্ৰীৰে এই ক্ষীৰ বনাই আপোনালোকে ৰেডি কৰিব পাৰিব। এই ক্ষীৰ মহাৰাষ্ট্ৰৰ ঘৰে ঘৰে বহুত বেছি পচন্দ কৰা হয়। বিশেষকৈ উৎসৱ পাৰ্বণত এই ক্ষীৰ নিশ্চয় তেওঁলোকে বনায় আৰু বহুত বেছি জুতি লগা হয় এই ক্ষীৰ। মই আশা ৰাখিছোঁ ৰেচিপিটো চাই আপোনালোকে ভাল পাব বুলি, গতিকে লাইক এটা কৰিবলৈ নাপাহৰে যেন, আৰু নিজৰ বন্ধুবৰ্গ আৰু পৰিয়ালবৰ্গৰ লগতো ৰেচিপিটো যাতে শ্বেয়াৰ নিশ্চয় কৰে। যিবোৰ দৰ্শক প্ৰথমবাৰলৈকে মোৰ চেনেলত আহিছে, অনুৰোধ কৰিছোঁ এইদৰে সুস্বাদু ৰেচিপিবোৰ সদায় চাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ওচৰত থকা বেল আইকনটোও দবাই দিব, যাতে মই আপলোড কৰাৰ লগে লগে ৰেচিপিবোৰ আপোনালোকে গম পাই যায় আৰু চাব পাৰে। আহক তেনেহ'লে যোগাৰখিনি এবাৰ চাই লওঁ আৰু বনোৱা আৰম্ভ কৰোঁ আজিৰ স্পেচিয়েল ৰেচিপি। প্ৰিয় দৰ্শক, মহাৰাষ্ট্ৰিয়ান ষ্টাইল ক্ষীৰ বনাবৰ কাৰণে মই 1 লিটাৰ গাখীৰ লৈছোঁ। গাখীৰখিনি এতিয়া গেছত বহাই দিম আৰু এবাৰ উতল অহালৈকে গেছৰ ফ্লেমটো বঢ়াই থ'ম। এবাৰ উতল অহাৰ পিছত গেছৰ ফ্লেমটো একেবাৰে কমাই থ'ম আৰু গাখীৰখিনি লৰাচৰা কৰি থাকিম আৰু গাখীৰখিনি যাতে ঘন হয় তাক মই লক্ষ্য ৰাখিম। এতিয়া সৰু চামুচেৰে 5 চামুচ চেনি লৈছোঁ, 10টা আলমণ্ড আৰু 10টা কাজু একেবাৰে মিহি মিহিকৈ কাটি লৈছোঁ, 20-25টা খিচমিচ লৈছোঁ, টেবুল স্পুনেৰে এচামুচ ঘি লৈছোঁ আৰু 2টা ইলাচি মই গুড়ি কৰি লৈছোঁ। এই যোগাৰখিনি লাগিব। আপোনালোকে মন পচন্দৰ যিকোনো ড্ৰাই ফ্ৰুটছ ব্যৱহাৰ কৰিব পাৰে। মই বাদাম আৰু কাজু ব্যৱহাৰ কৰিছোঁ আৰু এয়া সৰু এফাল মই শুকান নাৰিকল লৈছোঁ। গোটেই ফাল নাৰিকল ব্যৱহাৰ নকৰোঁ। এয়া মই চালাড ৰুকা ৰুকনিখনেৰে নাৰিকল ফাল ৰুকিছোঁ, আধা ফাল ব্যৱহাৰ কৰিলেই হ'ব। সৰু বাতিৰে মানে টেবুল স্পুনেৰে 2 টেবুল স্পুন মই এয়া ৰুকা নাৰিকল লৈছোঁ আৰু এয়া মই জহা চাউলৰ ভাত লৈছোঁ। এই ক্ষীৰ জহা চাউলেৰে বৰ বঢ়িয়া হয়, গতিকে এয়া মই 2 চামুচ টেবুল স্পুনেৰে জহা চাউলৰ ভাত লৈছোঁ। বাতিটোত লৈ আপোনালোকৰ সন্মুখত দেখাইছোঁ। এতিয়া প্ৰথমতে ফ্ৰাইং পেনখনত ঘিখিনি মেল্ট কৰি ল'ম। গাখীৰখিনি উতলি আছে ছাইডৰ গেছটোত, আৰু গাখীৰখিনি উতলি থাকে মানে গাখীৰখিনি ঘন হয় মানে বাকীখিনি যোগাৰ কৰি লওঁ। প্ৰথমতে ঘিখিনি মেল্ট কৰি ইলাচি পাউডাৰখিনি দি 5 ছেকেণ্ডমান ভাজি ল'লোঁ। এতিয়া কিচি লোৱা নাৰিকলখিনি অকণমান সময় 5 ছেকেণ্ডমান ভাজি ল'ম। গেছৰ ফ্লেমটো একেবাৰে ল'ত ৰাখি কামটো কৰিব লাগিব। এয়া বাদাম আৰু কাজুখিনি যোগ কৰি দিছোঁ, খিচমিচখিনিও দি দিছোঁ আৰু গোটেইখিনি ভালদৰে ভাজি ল'ম। প্ৰায় 5 মিনিটত ভাজিলে হৈ যাব। বেছি সময় ভাজিব নালাগে আৰু বেছি ৰঙচুৱাও কৰিব নালাগে। গেছৰ ফ্লেমটো একেবাৰে কম কৰি থ'ব, নহ'লে পটককৈ জ্বলি যায় নাৰিকলখিনি। এয়া চাওক, এইখিনি হৈ গৈছে এতিয়া ভাজাৰ। এইখিনি এতিয়া মই গাখীৰখিনিও বহুতখিনি ঘন হৈ গৈছে। এতিয়া গাখীৰত এইখিনি মই দি দিম। এই ক্ষীৰৰ বিশেষত্বটোৱেই হ'ল যে বেছি সময় নালাগে আৰু বৰ সোৱাদ হয়। আমি সাধাৰণতে পায়স বনাওঁতে বহুতখিনি সময় লাগে। এই ক্ষীৰ আপোনালোকে এবাৰ বনাই চাব, অলপ কম সময়তে হয় আৰু খাই যে বহুত বেছি ভাল লাগে। এতিয়া এইখিনি ভালদৰে মিলাই দিলোঁ, গাখীৰখিনি ঘন হৈছে। এতিয়া এই ফ্ৰাইং পেনখনত ঘি লাগি আছে, আপোনালোকে চাব পাৰিছে। এতিয়া ফ্ৰাইং পেনখন গৰমো হৈ আছে, গেছৰ ফ্লেমটো মই চিমতে ৰাখিছোঁ। এতিয়া ভাতখিনি দি পেলাই অকণমান সময় ভাজি ল'ম। জাষ্ট 2 মিনিটৰ কাৰণে ভাজিলে হৈ যাব। লাগি থকা ঘিখিনি চাউলে শুহি ল'ব, গতিকে এয়া আপোনালোকে চাব পাৰিছে। গোটেইখিনি ঘি চাউলে শুহি ল'লে। এতিয়া গাখীৰখিনি ঘনেই হৈ আছে, আগতে ড্ৰাই ফ্ৰুটছখিনি দি দিছোঁ। এতিয়া মই জহা চাউলখিনি ইয়াতে যোগ কৰি দিলোঁ। ভালদৰে লৰাচৰা কৰি দিম। আপোনালোকে চচপেনটো দেখিয়ে বুজিছে বহুতখিনি গাখীৰ কমি গৈছে, ছাইডত লাগি লাগি ধৰিছে, ঘন হৈ আহিছে গাখীৰখিনি। এতিয়া চাউল আৰু ড্ৰাই ফ্ৰুটছ দিয়াৰ পিছত 20 মিনিট মই এইখিনি ভালদৰে হ'বলৈ থ'লোঁ। বহুখিনি ঘন হৈ আহিছে। এয়া 20 মিনিট পিছত ইয়াতে জোখমতে চেনি যোগ কৰি দিব। মিঠাটো আপোনালোকৰ মন পচন্দ অনুসৰিয়ে দিব। এতিয়া চেনিখিনি ভালদৰে লৰাচৰা কৰি দিম আৰু এয়া ক্ষীৰ বাছ ৰেডি হ'ব হৈয়ে গৈছে। বেছি সময় নালাগে আৰু। চেনি দিয়াৰ পিছত 5 মিনিট সময় লৰাচৰা কৰিয়ে এইখিনি নমাই থ'লে হৈ যাব। এয়া চাওক প্ৰিয় দৰ্শক, খুব সুন্দৰ হৈছে, ঘন হৈছে, গোটা হৈছে আৰু বহুত বেছি টেষ্ট হৈছে ইয়াৰ। এতিয়া মই গেছ বন্ধ কৰি দিলোঁ
আৰু এয়া ক্ষীৰৰ বিশেষত্বটো হ'ল যে গৰমে গৰমে ইয়াক খাব লাগিব গৰমে গৰমে খালেহে বেছি টেষ্ট পাব ঠাণ্ডা হোৱাৰ পিছত সিমান এটা ভাল নালাগে এয়া চাওক গৰমে গৰমে মই আপোনালোকৰ সন্মুখত পৰিবেশন কৰি দেখাইছোঁ প্ৰিয় দৰ্শক মই আশা ৰাখিছোঁ ভিডিঅ'টো যদি চাই আছে আপোনালোকে লাইক এটা কৰিবলৈ নাপাহৰে যেন আপোনালোকৰ এটা লাইকে মোক বহুতখিনি উৎসাহিত কৰে এতিয়া মই যেহেতু আপোনালোকৰ সন্মুখত পৰিবেশন কৰিছোঁ দুটা পিস্তা মিহি মিহিকৈ কাটি ওপৰত গাৰ্নিশিং কৰি দিছোঁ এইটো সম্পূৰ্ণ অপচনেল হয় আৰু ক্ষীৰত যি মই ড্ৰাই ফ্ৰুটছ ব্যৱহাৰ কৰিছোঁ আপোনালোকৰ মন পছন্দ হিচাপে যিকোনো ড্ৰাই ফ্ৰুটছে আপোনালোকে এই ক্ষীৰ বনাওঁতে দিব পাৰে মই যেনেকৈ কাজু বাদাম আৰু খিচমিচ দিছোঁ এয়া ওপৰত পিস্তা সজাই দিছোঁ আপোনালোকে মন পছন্দ হ'লে দিব আলহী থাকিলে নিশ্চয় দিব ভাল লাগিব মই আশা ৰাখিছোঁ আজিৰ ভিডিঅ'টো চাই অতি সোনকালে আপোনালোকে এইদৰে ক্ষীৰ বনাই খাব আৰু খাই কেনেকুৱা পালে কমেণ্ট এটা কৰি জানিবলৈ মোক নিশ্চয় দিব প্ৰিয় দৰ্শক যেহেতু ৰেচিপিটো ভাল পাব তেতিয়াহ'লে শ্বেয়াৰ কৰিবলৈ যাতে নাপাহৰে নিজৰ বন্ধুবৰ্গ আৰু পৰিয়ালবৰ্গৰ লগত আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে বহুত বহুত ধন্যবাদ পুনৰ লগ পাম অতি সোনকালে আৰু এটা নতুন ৰেচিপিৰ সৈতে ধন্যবাদ